বিশ্বনাথৰ ঝৰ্ণা শইকীয়ালৈ আহিল এটা ফোন কল। ফোন কলটোত অভিনন্দন জনোৱা হল ঝৰ্ণাক। তেওঁ প্ৰথমে মোৰ যি ৰিজাল্ট তাৰ বাবে মোক অভিনন্দন জনালে। ইয়াৰ পাছতে ঝৰ্ণাহঁতৰ বেংক একাউণ্টত সোমাল 50,000 টকা। তেওঁ মোক বৰ্তমান এতিয়া তেওঁ মোৰ একাউণ্টত 50,000 টকাও ভৰালে। এতিয়া ফোনত কথা পতা মানুহজনক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে ঝৰ্ণা আৰু তেওঁৰ পৰিয়ালে। তেখেতক বহুত ধন্যবাদ মোক ইমানখিনি সহায় কৰাৰ কাৰণে, মোক ছাপোৰ্ট কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ। তেখেতৰ ওচৰত চিৰকৃতজ্ঞ, তেখেতে যে ইমানখিনি আমাৰ কাৰণে আগবঢ়ালে আৰু তেখেতে আমাৰ এই ছোৱালীৰ ৰিজাল্টৰ ওপৰতো হেৰি কৰি পেলাই বা তেখেতৰ মানৱ সেৱাৰ প্ৰতি আমি সদায় চিৰকৃতজ্ঞ হৈ থাকিম। তেখেতক বহুত বহুত ধন্যবাদ। অসমৰ ভিতৰতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত দ্বিতীয় স্থান লাভ কৰা ঝৰ্ণা উচ্চ শিক্ষাৰ বাবে সহায় কৰিবলৈ আগবাঢ়ি আহিল লখিমপুৰৰ বিধায়ক মানৱ ডেকা। এটি নিম্ন মধ্যবিত্ত পৰিয়ালৰ সন্তান ঝৰ্ণাৰ সপোন এগৰাকী চিকিৎসক হোৱাৰ। ভৱিষ্যতে মই ভাল চিকিৎসক হ'ব বিচাৰোঁ। এই সপোন যাতে টকাৰ অভাৱত থমকি নৰয় সেইবাবেই বিধায়ক মানৱ ডেকাই ফোন কৰি কথা পাতিলে ঝৰ্ণাৰ মাক দেউতাকৰ সৈতে। তেখেতে আৰু লগতে কৈছে বহুত ভৱিষ্যতে মানে যদি তেখেতৰ কিবা অসুবিধা হয় তেখেতৰ লগত যোগাযোগ কৰি পেলাই যাতে ছোৱালী আগুৱাই যাব পাৰে তাৰ কাৰণে তেখেতে মোক সাহস আগবঢ়াইছিল। কথা পতাৰ পাছতে বিধায়কগৰাকীয়ে ঝৰ্ণাহঁতৰ একাউণ্টত 50,000 টকা ভৰাই দিয়াৰ উপৰিও সহায় কৰিবলৈ আগবাঢ়ি আহিল উচ্চ শিক্ষাৰ ব্যয় বহনৰ বাবে। তেওঁ প্ৰথমতে ছোৱালীৰ ৰিজাল্টৰ কথা সুধিলে, সুধি তেওঁক যেনে শুভেচ্ছা দিলে, দি পেলাই কৈছে তেওঁৰ কিবা একাউণ্টত 50,000 টকা ভৰাই দিছোঁ বুলি কৈছে। কৈছে আপুনি দিয়াৰ পিছত মোলৈ ফোন কৰিব, মানে ফোন কৰিছে মোক, দিলে নাই, মই কৈছোঁ হয় দিলে। তেওঁক আশীষ ধন্যবাদ দিছোঁ, আমাৰ মানে আৰ্থিক অৱস্থাৰ কাৰণে সিমানখিনি যে আগবঢ়াইছে, আগবাঢ়ি আহিছে সমাজৰ হেৰি কৰিবৰ কাৰণে আশীষ ধন্যবাদ দিছোঁ আৰু আশীৰ্বাদো থাকিব ভৱিষ্যতেও যাতে তেওঁ এনেদৰে সকলোকে সেৱা আগবঢ়াই যাব পাৰে। বিধায়ক মানৱ ডেকাই এইদৰে বহু মেধাৱী ছাত্ৰ ছাত্ৰীক সহায়ৰ হাত আগবঢ়াই আহিছে বিভিন্ন সময়ত। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।